নমস্কাৰ স্বাগতম মিডিয়া ডিনলো ষ্টুডিঅত মৰস্মিতা গোস্বামী এতিয়া বিতং খবৰ কাৰ্বি পাহাৰৰ মূল খুটিলে উভতিল উগ্ৰবাদী সংগঠন DNLA আলোচনাৰ মেজলৈ আহিল উগ্ৰবাদী সংগঠন DNLA ডিফুৰ ধনশ্ৰীৰ DNLAৰ নেতৃত্বক আদৰণি জনোৱা হৈছে মন্ত্ৰী ৰনুজ পেগু বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জিপি সিং এছবিৰ এডিজিপি হিৰেণ নাথে জনালে আদৰণি DNLAৰ অধ্যক্ষ ইটিকা ডিফুজা অতিৰিক্ত সেনাধ্যক্ষ জুডিচন হাফলং বাৰ উৰফে আমেৰিকা ডিফুজাক আদৰণি জনোৱা হৈছে সাধাৰণ সম্পাদক প্ৰীতমজিৎ জিংডু উৰফে কালাও ডিমাসা কাছৰ কছাৰীকো আদৰণি ধনশিৰিৰ ডাওজিন ফাঙত অনুষ্ঠিত বিদ্ৰোহী তিনি নেতৃত্বক জনোৱা হয় এই আদৰণি ইয়াৰ পিছতে তিনি বিদ্ৰোহী নেতৃত্বক লগত লৈ গুৱাহাটীলৈ ৰাওনা হয় মন্ত্ৰী আৰু আৰক্ষীৰ শীৰ্ষ বিষয়া দল গুৱাহাটীতে DNLAৰ শীৰ্ষ নেতৃত্বৰে চৰকাৰ প্ৰশাসনৰ মাজত সম্পন্ন হ'ব যুদ্ধ বিৰতি চুক্তি আমি পুনৰবাৰ জনাওঁ যে কাৰ্বি পাহাৰত মূল খুটিলৈ উভতিল উগ্ৰবাদী সংগঠন DNLA আৰু আলোচনাৰ মেজলৈ আহিছে উগ্ৰবাদী সংগঠন DNLA ডিফুৰ ধনশ্ৰীৰ DNLAৰ নেতৃত্বক আদৰণি জনোৱা হৈছে মন্ত্ৰী ৰনুজ পেগু আৰু বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জিপি সিং এছবিৰ এডিজিপি হিৰেণ নাথে জনাই এই আদৰণি অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ লগত আজি আমি DNLA সংগঠন শান্তি চুক্তিত আহিছোঁ কোনো ছিজফায়াৰ এগ্ৰিমেণ্টৰ কাৰণে আহিছোঁ ছিজফায়াৰ এগ্ৰিমেণ্ট হোৱাৰ পাছতে আমি যিটো ৰাইজৰ আমাৰ দাবী আছে পুনৰ আমাৰ হেৰাই যোৱা ৰাইজক আমি যিমান পাম বুলি আশা ৰাখিছোঁ আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতেও আমাক পাই ফোন কলত তেখেতেও এটা প্ৰতিশ্ৰুতি দিছে আমি ইউনিয়ন হোম মিনিষ্টাৰ লগতে একেলগে কৰি পেলাই এগ্ৰিমেণ্টটো কৰিম তেখেতেও আমাক প্ৰতিশ্ৰুতি দিয়া আছে অসমৰ দুখনকৈ পাহাৰীয়া জিলাৰ কাৰণে এইটো খুবেই ভাল সংবাদ আৰু আলোচনাৰ জৰিয়তে সমস্যাসমূহৰ সমাধান হ'ব আৰু জিলাখনলৈ শান্তি প্ৰগতি জিলাকেইখনৰ লগতে সমগ্ৰ অসমলৈ শান্তি প্ৰগতি ঘূৰি আহিব আমি এখন শক্তিশালী সমৃদ্ধিশালী বৈভৱশালী অসম গঢ় দিবলৈ সক্ষম হ'ম আমি তেখেতসকলক আজি গুৱাহাটীলৈ লৈ যাম তেখেতসকল গুৱাহাটীত গৃহ বিভাগৰ মুৰব্বীসকলৰ লগত আৰক্ষী বিভাগৰ লগত ৰাজনৈতিক নেতাসকলৰ লগত বহিব আলোচনা কৰিব তেওঁলোকৰ কি কি ইছ্যু আছে সেইটো বিষয়ে আলোচনা হ'ব আমি মুক্ত মনেৰে এটা আলোচনাত বহিব বিচাৰিছোঁ মই ভাবোঁ যে ঠিক তেনেকৈ আমি আগবাঢ়ি থাকিলে এইটো খুব সোনকালে মানে আমি ভাবিছোঁ 15-20 দিন একমাহৰ ভিতৰত আমি ফাইনেল কৰি লওঁ।